হেল্ল' এভৰিৱান, দিছ ইজ মি ৰিম্পী শৰ্মা। মই এটা কবিতা আবৃত্তি কৰিম। যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব। আজি কবিতাৰ শিৰোনামা এপাহি ৰঙা গোলাপ। কিয় নুবুজা তুমি মোৰ হৃদয়ৰ গভীৰ বেদনা? অশ্ৰুসিক্ত নয়নৰ এপলক চঞ্চল চাৱনি। তুমি পখিলা প্ৰেমত নপৰিবা যদিও আজি অকলশৰীয়া। মই হয়তো নহয় তোমাৰ প্ৰেমিকা, তথাপি হ'ব পাৰোঁ এপাহি ৰঙা গোলাপ, মাথো তোমাৰ বাবে। কেতিয়াবা অনুভৱ কৰিছানে প্ৰকৃতিৰ সৌন্দৰ্যৰ ৰাণীয়ে কিমান সুবাস বিলাব পাৰে? যিদিনা তুমি অনুভৱ কৰিবা, হয়তো তেতিয়া তাৰ প্ৰেমত বিলীন হৈ আত্মহাৰা হ'বা। অযুত সপোন ৰচিবা, তোমাৰ প্ৰেমত বলীয়া পখিলা জাকে এদিন আনন্দত বতাহত হালি চালি নাচিব। সেই ক্ষণত যেন লাজুক লাজুক চাৱনিৰে অভিমান কৰিব, হাঁহিব কণমানি এটি ফুলৰ কলি। নিজান ৰাতিপুৱাৰ আঙুলি সূৰুজৰ সুবাসত বৰ্ণিল পখিলাৰ প্ৰেমত মতলীয়া নহ'বা। যেতিয়া তোমাৰ সপোন বাস্তৱমুখী হ'ব, তেতিয়া বিচাৰি নাপাবা পখিলাৰ সুবাস। অস্তিত্ববিহীন সুবাস বিচাৰি তুমি নিঃশেষ নহ'বা, কাৰণ মই চাব নোৱাৰোঁ তোমাৰ নীলাভ দুচকুত নোপোৱাৰ বেদনাৰ চকু পানী। যদিও তুমি নোহোৱা মোৰ জীৱন লগৰী, জীৱনে মৰণে শয়নে সপোনে, মই এপাহি ৰঙা গোলাপ হৈ জীয়াই থাকিব বিচাৰোঁ, মাথো তোমাৰ বাবে। ধন্যবাদ।